ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব কিয়নো আপোনালোকে যদি চৰকাৰী লেট্ৰিনৰ বাবে এপ্লাই কৰিছিলে অফলাইন অথবা অনলাইন আৰু আপোনালোকে টকাসমূহ এতিয়াও লাভ কৰিব পৰা নাই তেন্তে আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাব আৰু এই কামসমূহ কৰিলে আপোনালোকে টকাসমূহ একৰ পৰা ডেৰ মাহৰ ভিতৰত লাভ কৰিব পাৰিব সেই কামসমূহ কি হয় আপোনালোকে শেষলৈ চাই থাকক বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেলেগটো প্ৰেছ কৰি ল'ব যিয়ে নহয় আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে চাৰ্চ ভৰা ছাৰ্ছ কৰিব চোৱাচ ভাৰত মিছিন বুলি চাৰ্চ কৰি দিব মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনতো লিংক দি ৰাখিম তাতোকে আপোনালোকে এই অফিচিয়েল চাইডলৈ আহিব পাৰিব তাৰপিছত আপোনালোকৰ যোনটো প্ৰথম লিংক আছে এই লিংকটোৰ ওপৰত ক্লিক কৰি দিব এই লিংকটোৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ অফিচিয়েল পৰ্টেললৈ আহি যাব তাৰপিছত আপোনালোকে জাষ্ট তললৈ স্কুল কৰি যাব আপোনালোকে তললৈ আহি ইয়াত এটা অপশ্যন চাব আহিছে এপ্লিকেশ্যন ফৰ্ম ফৰ আই এইচ এছ এল এছ এছ এই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত মানে এপ্লাই কৰাৰ সময়ত যোনটো মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দি দিব দিয়াৰ পিছত আপোনালোকে গেট এট ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ অ' টি পি আহি যাব লিংকটো কৰোঁ মোবাইলত মানে এপ্লাই কৰাৰ সময়ত যোনটো মোবাইল দিছিল নাম্বাৰ দিছিল সেই নাম্বাৰত এটা অ' টি আই সেই অ' টি পিটো আপোনালোকে এই বক্সত দি দিব তাৰপিছত আপোনালোকে যে ইয়াত এটা কেপচাৰ চিকিউৰিটি ক'ড চব পাইছে এই ক'ডটো আপোনালোকে ইয়াত দি দিব দি দি পেলাই জাষ্ট চাই ইন অপশ্যনটোত ক্লিক কৰি দিব চাইন ইন অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱাই কণ্টিনিউ বুলি অপশ্যন এটা ওপৰত আহিব আপোনালোকে জাষ্ট তাত ক্লিক কৰি দিওঁ তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত দুটা অপশ্যন আহিব কেনচেল আৰু আপডেট আপোনালোকে জাষ্ট কেনচেল অপশ্যনটোত ক্লিক কৰিব কেঞ্চেল অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে লেফ্ট চাইডত আপোনালোকে থ্ৰী লাইন আছে এই থ্ৰী লাইনত ক্লিক দিব থ্ৰী লাইনত ক্লিক কৰি আপোনালোকে ইয়াত দুটা অপশ্যন পাব নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন আপোনালোকে ভিউ এপ্লিকেশ্যন অপশ্যনটোত ক্লিক কৰি দিব ভিউ এপ্লিকেশ্যন অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে প্ৰথমে আপোনাৰ এপ্লিকেশ্যন আইডি ৰিচিপ্ট নাম মানে ডেটটো আছে আৰু টাইমটো আছে তাৰপিছত ষ্টেটাছ আৰু টেক্স আপোনালোকে জাষ্ট টেক্স ষ্টেটাছৰ ওপৰত ক্লিক কৰি দিব টেক্স ষ্টেটাছৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলসমূহ আপোনাৰ নাম বেংক একাউণ্ট ডিটেইল আপোনাৰ গাঁৱৰ সম্পূৰ্ণ ডিটেইল আহি যাব আপোনালোকৰ বেছিভাগ মানুহৰ ইয়াত এপ্লিকেশ্যন ৰিচিপ্ট এনেকুৱা বুলি আছে আপোনালোক যাৰ যাৰ এপ্লিকেশ্যন ৰিচিভ আছে বহুতে কৈ আছে টকাটো নাপাওঁ লেকিং আপোনালোকে এতিয়া জনাই গৈছে যে এপ্লিকেশ্যন ৰিচিভ থাকিলেও আপোনালোকে টকাটো লাভ কৰিব পাৰিব তাৰ বাবে আপোনালোকে ছেকেণ্ড আপডেটটো চাব লাগিব ছেকেণ্ড আপডেটটো চাবলৈ আপোনালোকে এই হোম্পে জলাই আহি তললৈ স্কুল কৰি যাব স্কুল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন পাব এছ এ জি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এপশ্যনটোত ক্লিক কৰি দিব এপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো অপশ্যন পাব আপোনালোকে ইয়াৰ পৰা পিৰ ভেৰিফিকেশ্যন এণ্ট্ৰি ষ্টেটাছ আছে যে এপফ্ৰণ্টটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে অলপ সময় ল'ডিং ল'ব অলপ আপোনালোকে অলপ সময় ৱেইট কৰিব তাৰপিছত আপোনালোকে চাব এনেকুৱা এটা ইণ্টাৰভেচ আহি যাব প্ৰথমে আপোনালোকে চাব পাৰে আপোনালোকৰ ষ্টেটটো আপোনালোকৰ ষ্টেটটো আমাৰ অসমটো চাব পাৰে আপোনাৰ চাৰি নম্বৰত আছে আপোনালোকে অসমটো চিলেক্ট কৰি ল'ব আছামটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ ইয়াত আপোনালোকে এটা অপশ্যন চাব পাব আপোনালোকে আপোনালোকে ৰাইট চাইডলৈ অলপ স্কুল কৰি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব ফৰৱাৰ্ড জি পি এছ টু ডিষ্ট্ৰিক্ট আপোনালোকে চাব যে ব্লু কালাৰ সংখ্যাকেইটা এই সংখ্যাকেইটা আপোনালোকে আপোনালোকৰ প্ৰথমে আপোনালোকৰ ডিষ্ট্ৰিক্টটোৰ পোনে পোনে আপোনালোকে চাই ল'ব আপোনালোকৰ কোনটো হয় আপোনালোকৰ এই ডিষ্ট্ৰিক্টৰ পোনে পোনে আপোনালোকৰ যোনটো হয় সেই ব্লু সংকীয়াত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা লিষ্ট আহি যাব আপোনালোকে চাব পাৰে ব্লক নেম গাঁও পঞ্চায়ত নেম পপুলেশ্যন মানে আপোনাৰ গাঁও পঞ্চায়ত আৰু ব্লকৰ পৰা কিমানখন মানে ভেৰিফিকেশ্যন মানে টকাটো পাব হৈছে আপোনালোকে ইয়াত চাব পাৰে ট'টেল তাৰপিছত আপোনালোকে চাব পাৰে কেতিয়া আপোনালোকৰ এইটো মানে ভেৰিফিকেশ্যন এইকেইটা হৈছে আপোনালোকে কিমান তাৰিখে কিমান সময় আপোনালোকে ৰাইট চাইডলৈ স্কুল কৰি আপোনালোকে এই ছাইডতে চাব পাৰে ফ'ৰ আৰ টু ডিষ্ট্ৰিক্ট আপোনালোকে এই চাব পাৰে ডেটসমূহ তাৰপিছত আপোনাৰ প্ৰথমে আপোনাৰটো চাওক যে আপোনাৰ ব্লকখন গাঁও পঞ্চায়তখন আৰু আপোনাৰ প্ৰেছিডেণ্টে আপোনাৰ ব্লকখন মানে ভেৰিফায়ত আহিছে নাই টয়লেট ভেৰিফায়ত সেইটো আপোনালোকে চেক কৰিবৰ কাৰণে আপোনালোকে ইয়াত যে ক্ল'জ বটনটো চাব পাইছে এই আপোনালোকে এই ক্ল'জ বটনত এটা টেপ কৰি দিব টেপ কৰাৰ লগে লগে আপোনালোকে আপোনাৰ আপোনালোক আপোনালোকে এই পে হোম পেজলৈ আহি যাব তাৰপিছত আপোনালোকে ইয়াত আপোনালোকে আৰু এটা অপশ্যন আছে অলোকেটেড বুলি অপশন এটা আছে আপনার পুনর এই ডিস্টিক্টর পনের পোনে আপনার যু হয় এই ব্লু সংখ্যাকিটা আপনাদের চাই ক্লিক করে দিব ক্লিক করার আপনাদের চাবপায় হইদরে পুনর আর এখন এনেকা লিস্ট গেল আপনাদের ইয়ার সব আপনার ব্লক নেম আছে নাই ব্লক নাম আপনার তো আছে না গাঁও পঞ্চায়েত নামখানে আপনার আছে নাই ভিলেজ নেম আপনার ইয়াত আছে নাই তারপর আপনার নেম এ হল আপনার প্রেসিডেন্ট বা আপনার পঞ্চায়েতর সিগনেচার করা মানুষের নাম আর আপনার সব লাস্ট ডিজিট চারিটা মোবাইল নম্বর আছে আর পঞ্চায়েত বা প্রেসিডেন্ট আপনার ভেরিফিকেশন করেছে আপনার ডেট আর টাইম আর সময় তো আপনাদের পাৰে এই লিস্ট যদি আপনার নামটো আছে তো আপনি চিন্তা করবেন আপনার টয়লেটের টাকা এক মাহ বা দেড় ভিতৰত আপনার ব্যাংক অকাউন্ট ডাইরেক্ট সোমাই যাব আর আশা করছি আপনাদের বুঝি পাইছে যদি বুঝি পোৱাত কিনা প্রবলেম হয় নিশ্চয় কমেন্ট করে জানাব মানে তার রিপ্লাই দিব চেষ্টা করি আর একটা কথা আপোনালোকৰ যদি আর টয়লেটের কিনা রিলেটেড প্রশ্ন আছে আপনাদের কমেন্ট করে জানাব মানে তার রিপ্লাই দিব চেষ্টা করি আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব ল'ব ভিডিঅ'টো এটা লাইক কৰি দিব পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ' যেতিয়া তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ